হেল্ল' এভৰিওৱান, ৱেলকাম টু এছপায়াৰ আছাম। এছপায়াৰ আছামলৈ স্বাগতম জনাইছোঁ। কেইদিনমান আগতে আমি এটা ভিডিঅ' বনাইছিলোঁ য'ত APSC 2022ৰ নটিফিকেশ্যনৰ কথা আমি ডিছকাছ কৰিছিলোঁ, হয়নে? তো যিহেতু EWSক লৈ গভৰ্ণমেণ্টে এটা নতুন ডিচিশ্যন এটা লৈছে যে EWSৰ যোনখিনি আমাৰ পোষ্ট থাকিব সেই পোষ্টখিনি বা EWSৰ যোনখিনি আমাৰ কেটেগৰি সেই কেটেগৰিটো 21 ডিচেম্বৰ 2022ৰ পিছৰ যোনবিলাক এক্সামৰ নটিফিকেশ্যন ওলাব তাত কি হ'ব প্ৰযোজ্য নহ'ব, তেনেকুৱা এটা নটিফিকেশ্যন এটা গভৰ্ণমেণ্টে দিছিলে। তো সেই নটিফিকেশ্যনটোৰ কাৰণে কি হ'ল, APSCয়ে কি কয় CCৰ যোনটো নটিফিকেশ্যন ওলাইছিলে আমাৰ 22-23 ডিচেম্বৰৰ ওচৰত, সেইখিনি সময়ত এই ডিচিশ্যনটো সিহঁতে হল্ডত ৰাখিলে। আপোনালোকে গম পাই যে আপোনালোকে ফৰ্ম ফিল আপ কৰিব পৰা নাই, ডিচিশ্যনটো হল্ড, যিহেতু ডিচিশ্যনটো লোৱা হৈছিলে গভৰ্ণমেণ্টৰ দ্বাৰা, সেইকাৰণে APSCয়েও যোনখিনি EWSৰ পোষ্ট সেইখিনিৰ কাৰণে অলপমান তেওঁলোকৰ যোনটো ফৰ্ম ফিল আপৰ প্ৰচেছ সেইখিনি হল্ডত ৰাখিছিল। তো তাৰ কাৰণে আজি আকৌ APSCয়ে এটা নতুন নটিফিকেশ্যন ওলাইছে য'ত পোষ্টৰ কথা দিছে, মানে EWSৰখিনি কেনেকৈ শ্বিফ্ট হ'ল জেনেৰেল কেটেগৰীলৈকে, সেইখিনিও চাম, আমি গোটেইখিনি চাম। লগতে আপোনালোকে গম পাব যে এইবাৰ APSCত 793টা পোষ্টৰ বিপৰীতে, প্ৰিভিয়াছলি 793টা পোষ্ট দিছিলে সিহঁতে আগৰবাৰ নটিফিকেশ্যনত, কিন্তু এইবাৰ 913টা পোষ্ট ওলাইছে, মানে 120টা পোষ্টৰ আকৌ বৃদ্ধি হৈছে। তো আপোনালোকৰ কাৰণে বহুতে ভাল খবৰ এটা যে আকৌ APSCয়ে 120টা পোষ্টৰ বৃদ্ধি কৰিছে। যদি আমি চাব যাওঁ যে যোৱা কেইবছৰমানৰ তুলনাত অলমষ্ট 3 টাইমছ হৈছে এইবাৰ নাম্বাৰ অফ পোষ্ট, ঠিক আছে। আৰু দুটাকৈ নতুন ছাৰ্ভিছো ইনক্লুড কৰিছে, আৰু আগৰ নটিফিকেশ্যনৰ পৰা এটা ছাৰ্ভিচ নটিফিকেশ্যনৰ পৰা এক্সক্লুড কৰা হৈছে, বাদ দিয়া হৈছে। তো আমি চাওঁ, এটা এটাকৈ চাই লওঁ ক'ত কিমান কি বৃদ্ধি কৰা হৈছে। তাৰ আগত যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, অ'কে? চ' আমি চাই লৈছোঁ এবাৰ। যদি ফাৰ্ষ্ট চাওঁ যে আগতে APSCৰ যোনটো নটিফিকেশ্যন দিছিলে তাত আমি ACSৰ পোষ্ট আমি দেখিবলৈ পাইছিলোঁ 30টা, হয়নে না? 30টা নটিফিকেশ্যন, 30টা আমি পোষ্ট দেখিবলৈ পাইছিলোঁ, ঠিক আছে, য'ত আমাৰ এক্সট্ৰা 10টা পোষ্ট আছিলে EWSৰ কাৰণে। আৰু এইবাৰ গম পাই যে EWSৰকেইটা কি হ'ল, আমাৰ ইয়াত শ্বিফ্ট হৈ গ'ল, জেনেৰেলত শ্বিফ্ট হৈ গ'ল, সেইকাৰণে আমি কি পাম, জেনেৰেলৰ কাৰণে 40টা পোষ্ট আমি পাই গৈছোঁ, আৰু টোটেল পোষ্ট থাকিব এইবাৰ 86। এইটো চেঞ্জ হোৱা নাই, আগতেও 86 আছিলে, এইবাৰো 86, জাষ্ট জেনেৰেল কেটেগৰীৰ কাৰণে পোষ্ট বৃদ্ধি হৈছে 10টা, অ'কে? জাষ্ট ট্ৰেঞ্চফাৰ হৈছে, EWSৰ যদি আগতে 10টা পোষ্ট আছিল, সেই 10টা পোষ্টটো ইয়াত আমাৰ ACSত সেইটো মানে জেনেৰেল কেটেগৰীত সেইটো আমাৰ ট্ৰেঞ্চফাৰ হৈ গৈছে। তাৰপিছত যদি মই APSৰ কথা চাওঁ, তেতিয়াহ'লে APSত আগতে 27 আছিলে, 7টা আছিলে EWSৰ, আৰু সেই 7টাৰ লগ লাগি ইয়াত হৈছে 34টা পোষ্ট, মানে APSত এইবাৰ 34টা পোষ্ট দিছে। ঠিক তেনেকৈ লেবাৰ অফিচাৰত কোনো ধৰণৰ চেঞ্জ হোৱা নাই, যিহেতু EWSত কোনো ধৰণৰ লেবাৰ অফিচাৰৰ কাৰণে ৰিজাৰ্ভেশ্যন নাছিলে, সেইকাৰণে তাত কোনো ধৰণৰ চেঞ্জ আমি দেখিবলৈ পোৱা নাই। তাৰপিছত ঠিক তেনেদৰে টেক্সত হওক বা ছুপাৰিণ্টেণ্ট অফ টেক্স বা আমাৰ ছুপাৰিণ্টেণ্ট অফ এক্সাইজ হওক বা DTO হওক, এইবিলাকত আমি তেনেকুৱা ধৰণৰ চেঞ্জ দেখিব পোৱা নাই, যদিও ছুপাৰিণ্টেণ্ট অফ টেক্সত দুটাৰ জেগাত 5টা পোষ্ট আমি দেখিবলৈ পাইছোঁ, ইমান এটা ইনক্ৰিমেণ্ট নহয়, কিন্তু 3টা পোষ্ট ইনক্ৰিমেণ্ট হৈছে জেনেৰেল কেটেগৰী, বাকী অভাৰঅল পোষ্ট চেমেই থাকিব, আগতে 8টা আছিলে, এইবাৰো 8টাই থাকিব, অ'কে? ইয়াতে মই ছুপাৰিণ্টেণ্ট অফ টেক্সেছৰ কথা কৈছোঁ। তাৰপিছত আমাৰ বেলেগ এইকেইটা বাকী যোনকেইটা আছে আমাৰ ছাৰ্ভিচ, আমাৰ DTO হওক বা আছাম ফাইনেন্স ছাৰ্ভিচ, DTOত কোনো ধৰণৰ চেঞ্জ দেখিবলৈ পোৱা নাই। আছাম ফাইনেন্স ছাৰ্ভিচত আগতে আছিলে 12টা, এইবাৰ 2টা ইনক্ৰিমেণ্ট হৈ 14টা হৈছে, অ'কে? তাৰপিছত BDOত আগতে 22 আছিল, আৰু এইবাৰ 2টা ইনক্ৰিমেণ্ট হৈছে, তাৰপিছত অকল 24, মানে টোটেল পোষ্ট মই কোৱা নাই, মই জেনেৰেল কেটেগৰী পোষ্ট কৈছোঁ, টোটেল পোষ্ট কিয়নো এইবাৰ টোটেল পোষ্টটো চেইমেই আছে, আৰু জাষ্ট জেনেৰেল কেটেগৰীৰ পোষ্টকেইটাহে বাঢ়িছে, ঠিক আছে? বাকী যোনখিনি ৰিজাৰ্ভেশ্যনৰ পোষ্ট আছিলে SC ST OBC সিহঁতৰ কাৰণে এই গোটেইবিলাক নাম্বাৰ অফ পোষ্ট চেইম আছে, অ'কে? সেইকাৰণে মই এতিয়া আৰু সেইখিনি ৰিপিট কৰা নাই। তাৰপিছত আমি যদি এনেকৈ চাই যাওঁ, তাত আমি এটা দেখিছোঁ যে এটা আছে এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ অফ কোঅপাৰেটিভ ছাৰ্ভিচেছ। তো এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ অফ কোঅপাৰেটিভ ছাৰ্ভিচেছ এইটো এটা নতুনকৈ ইনক্লুড কৰা হৈছে এইবাৰ, ইয়াতে আপোনালোকে দেখা পাব এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ অফ কোঅপাৰেটিভ ছাৰ্ভিচেছ, এইটো এটা নতুন পোষ্ট, এটা নতুন ছাৰ্ভিচ ইনক্লুড কৰা হৈছে ইয়াতে, 10 নম্বৰটোত দেখিব আপোনালোকে, হয়নে? তো সেইটো এটা নতুন এটা ইনক্লুজন, অ'কে? তাৰপিছত আপোনালোকৰ এটা মানে ডাঙৰ শ্বিফ্ট এটা দেখা পাব, ডাঙৰ ইনক্ৰিমেণ্ট এটা দেখা পাব, মই নেক্সট শ্লাইডত চাম, এটা দেখা পাব ইয়াতে, যোনটো এছিষ্টেণ্ট একাউণ্ট অফিচাৰ আছে আছাম একাউণ্ট ছাৰ্ভিচৰ, যোনটো এইবাৰ নতুনকৈ APSCয়ে ইনক্লুড কৰিছিলে, তাত আপোনালোকে যদি চাই, এইটো অলপ ইয়াত এনেকৈ লৈছোঁ, তাত দেখিব 212টা পোষ্ট দিয়া আছে, হয়নে নহয়? তো আগৰবাৰ যেতিয়া নটিফিকেশ্যন ওলাইছিলে তাত দিয়া আছিলে আপোনাৰ 163টা পোষ্ট, ঠিক আছে, কিন্তু এইবাৰ হৈছে 212 পোষ্ট, অ'কে? তো মানে আপোনাৰ অলমষ্ট কিমান 50টামান পোষ্ট বাঢ়ি গৈছে, হয়নে নহয়? 50টামান পোষ্ট বাঢ়ি গৈছে, কিয়নো যোনটো আমাৰ EWSৰ কাৰণে ৰিজাৰ্ভেশ্যন আছিলে 49টা, সেই 49টা জাষ্ট ইনক্লুড কৰা হৈছে আছাম যোনটো একাউণ্ট ছাৰ্ভিচৰ, যোনটো এছিষ্টেণ্ট একাউণ্ট অফিচাৰ আছে তাৰ জেনেৰেল কেটেগৰীৰ
তাত ইনক্লুড কৰা হৈছে ওকে তাৰপিছত আমি এটা দেখিবলৈ পাইছোঁ আৰু এটা আমি দেখিবলৈ পাইছোঁ 27 যোনটো আছিলে 27 নম্বৰ যোনটো আমাৰ ছাৰ্ভিচ আসাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ এইটো গভৰ্ণমেণ্টে নটিফিকেশ্যন দিছিলে কৈছিলে তাত যে নতুন এটা ছাৰ্ভিচ ইনক্লুড কৰা হ'ব হয়নে তো এই ছাৰ্ভিচটো ইনক্লুড কৰা হৈছে য'ত 53টা পষ্ট জেনেৰেল কেটেগৰীৰ কাৰণে এভেইলেবল আছে আৰু অভাৰঅল 103 103টা পষ্ট থাকিব এইটো নতুন ছাৰ্ভিচ এইবাৰ নটিফিকেশ্যনত ইনক্লুড কৰা হৈছে মানে দুটা আপোনালোকে গম পালে যে এছিষ্টেণ্ট ৰেজিষ্টাৰ অফ কোঅপাৰেটিভ ছাৰ্ভিচেছ আৰু আসাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচেছ বুলি দুটা ইনক্লুড কৰা হৈছে আপোনাৰ আমাৰ যোনটো নতুন নতুন নটিফিকেশ্যনত ঠিক আছে আৰু আগৰবাৰ যোনটো আমি জেনেৰেল কেটেগৰীৰ কাৰণে যদি চাওঁ তেতিয়া আছিলে 313 আৰু এইবাৰত আছে কিমান 313ৰ জেগাত এইবাৰ আছে 475টা পষ্ট জেনেৰেল কেটেগৰীৰ কাৰণে হয়নে তাৰপিছত আকৌ এটা আমাৰ মন কৰিবলৈ কথা যে এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ যিছিলে এ আৰ অ' এটা আছিলে মাইনৰিটিজ ডেভেলপমেণ্ট বৰ্ডৰ সেইটো ছাৰ্ভিচ এইবাৰ ইয়াৰ পৰা কাটি দিয়া হৈছে ইয়াৰ পৰা মানে এক্সক্লুড কৰা হৈছে অ'কে তাৰপিছত যদি মই এতিয়া যদি কেটেগৰীবাৰ চাব যাওঁ আগৰ নিচিনা যদি মই চাওঁ জেনেৰেল কেটেগৰীৰ কাৰণে থাকিব বা যিটো আমি অ'পেন কেটেগৰী বুলি কওঁ সেইটো থাকিব 475 ঠিক আছে 475 আগৰবাৰ আছিলে 313 অ'কে আৰু এইবাৰ ওমেনৰ কাৰণে সেই জেনেৰেল কেটেগৰী ৰিজাৰ্ভেশ্যন আছে 133টা আগতে আছিলে 84টা ঠিক আছে অ'কে তাৰপিছত যদি মই নেক্সট যদি চাওঁ নেক্সট যদি চাওঁ অ' বি চিৰ কাৰণে আছিলে 212টা পষ্ট কিন্তু এইবাৰ ইনক্ৰিজ কৰি সেইটো কৰা হৈছে 240টা পষ্ট ঠিক আছে অকণমান ইনক্ৰিমেণ্ট হৈছে গোটেইকেইটাত নোহোৱা নহয় অকণমান ইনক্ৰিমেণ্ট হৈছে কিন্তু আমি মেক্সিমাম ইনক্ৰিমেণ্ট আমি জেনেৰেল কেটেগৰী পষ্টত দেখিবলৈ পাইছোঁ ঠিক আছে তাৰপিছত যদি মই OBCৰ পিছত নেক্সট যদি মই SC চাওঁ SCৰ কাৰণে আগতে কিমান পষ্ট আছিলে 46টা পষ্ট ঠিক আছে কিন্তু এইবাৰ কিমান হ'ল ইনক্ৰিমেণ্ট হৈ পেলাই আপোনাৰ 58টা পষ্ট অ'কে 58টা পষ্ট হৈছে আগতে 46টা পষ্ট আছিলে তাৰপিছত যদি মই ST প্লেইনছৰ কথা চাওঁ ST প্লেইনছৰ কাৰণে 68টা আছিলে তাৰপিছত এইবাৰ হৈছে 98টা পষ্ট 30টা পষ্টৰ ইনক্ৰিমেণ্ট হৈছে তাৰপিছত ST হিলছৰ কাৰণে চালে মই সেইটো গম পাম 35টা আছিলে তাৰপিছত এইটো কিমান হ'ল এতিয়া এইটো হৈ গ'ল আপোনাৰ 35টা আছিলে সেইটো হৈ গ'ল 42 ঠিক আছে 42টা হৈছে অ'কে তাৰপিছত যদি আমি বাকীখিনি চাওঁ তেতিয়াহ'লে যোনখিনি আমাৰ EWS আছিলে EWSৰখিনি উঠাই দিয়া হৈছে 99টা পষ্ট আছিলে সেইটো উঠাই দিয়া হৈছে আৰু বাকীবিলাকত এডজাষ্ট কৰা হৈছে অ'কে আৰু যেতিয়া আমি টোটেল অভাৰঅল পষ্টৰ কথা কওঁ 913টা পষ্ট এইবাৰ দিছে আগৰবাৰ আছিলে 793 মই ইয়াতে লিখি দিছোঁ এইবাৰ টোটেল পষ্ট হ'ব 913 অ'কে আৰু আগতে আছিলে 793 মানে 120টা পষ্টৰ ইনক্ৰিমেণ্ট হৈছে এইবাৰ অ'কে বা আগৰ যদি আমি ডেটবিলাক চাওঁ ডেটবিলাকৰ কথা যদি চাওঁ তেতিয়াহ'লে ইয়াতে লিখা আছে যে 21 তাৰিখৰ পৰা আপোনাৰ কি হ'ব 21 তাৰিখৰ পৰা আমাৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈ যাব জানুৱাৰী আৰু সেইটো 10 ফেব্ৰুৱাৰীলৈকে থাকিব ঠিক আছে তো সোনকালে আপোনালোকে কৰি ল'ব সেইটো আৰু মই আশা কৰিছোঁ আপোনালোকৰ যোনটো প্ৰিপেৰেশ্যনটো ভালকৈ চলি আছে এছপাইৰেশ্যনত আপোনালোকৰ পেইড কোৰ্চত আমাৰ কোৰ্চ চলি আছে লগতে এছপাইৰেশ্যনত যোনখিনি আমাৰ ভিডিঅ'জ আছে ভিডিঅ'জবিলাকৰ দ্বাৰা আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰে চ' এইখিনিয়ে আছিলে আপোনালোকক জনাব লগা কথা আৰু নেক্সট স্লাইডত আপোনালোকৰ ফিজ চিজবিলাক আছে সেইখিনি আমি আগতেও ডিছকাছ কৰিছিলোঁ অ'কে বাকী এজ ৰিলেক্সেশ্যন আপোনালোকে আগৰ নিচিনা জানেই যে এইবাৰ যোনটো এক্স ছাৰ্ভিচমেন সেইটো আপোনাৰ লিমিট কৰা হৈছে এজ লিমিট 50 ৰখা হৈছে আৰু অফিচৰ কাৰণে 3 ইয়াৰ্ছ ৰিলেক্সেশ্যন SC SCৰ কাৰণে 5 ইয়াৰ্ছ ৰিলেক্সেশ্যন বাকীবিলাক আগৰ নিচিনাই থাকিব অ'কে চ' ঠিক আছে এইখিনিয়ে জনাব আছিলে থেংকছ ফৰ ৱাটছিং এণ্ড হেপী লাৰ্ণিং থেংক ইউ